বিশ্লেষণ 2024 গুৱাহাটী কাৰ গুৱাহাটীক লৈ তুমুল বিতৰ্কৰ সূচনা হৈছে চৰ্চা চলি আছে ৰাস্তাৰ ঘাটে সাহাৰ দোকানে বজাৰে সমাৰে সকলোতে গুৱাহাটীক লৈ চৰ্চা কাৰণ এইবেলি এই গুৱাহাটী সমষ্টিত বিজেপিৰ তৰফৰ পৰা বিজুলী কলিতা মেধিক প্ৰক্ষেপ কৰা হৈছে আৰু তাৰ বিপৰীতে সৰব ভূমিকাত অৱতীৰ্ণ হোৱা মীৰা বৰঠাকুৰক কংগ্ৰেছে প্ৰক্ষেপ কৰিছে বিৰোধী কংগ্ৰেছৰ নেতৃত্বত উমৈহতীয়া মঞ্চই মীৰা বৰঠাকুৰক দিছে আৰু মীৰা বৰঠাকুৰে হবলে এইবেলি লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়ালে এই চৰ্চা চলি আছে মাজত এটা নিশা অহাকালি পুৱা 7 বজাত প্ৰস্তুতি আৰম্ভ হ'ব 8 বজাৰ লগে লগে ভোট গণনা পৰ্ব আৰম্ভ হ'ব আৰু তাৰ পাছত ফলাফল নিশ্চিতকৈ আপোনালোকৰ সন্মুখত আমি দাঙি ধৰিম সকলো অধীৰ আগ্ৰহেৰে উদ্বিগ্নতাৰে ৰৈ আছে এই মুহূৰ্তত মাজত এটা নিশা থকাৰ আগমুহূৰ্তত আপোনালোকৰ সন্মুখত গুৱাহাটী লোকসভা সমষ্টিৰ ইতিবৃত্ত আৰু এয়া 2024ত কি ফেক্টৰসমূহ আৰু কেনেধৰণে নিৰ্বাচনী বতাহ পলিল সেই সন্দৰ্ভত কেতবোৰ তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ গুৱাহাটীত মীৰা বৰঠাকুৰ জয়ী হ'ব নে বিজেপি শাসকীয় বিজেপিৰ বিজুলী কলিতা মেধি জয়ী হ'ব দুয়োগৰাকী মহিলা প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামী কংগ্ৰেছে তাত ইয়াত টিকট দিছে আৰু বিজুলী কলিতা মেধি দুয়োগৰাকী মহিলাৰ মাজত কোনগৰাকীয়ে শেষ হাঁহি মাৰিব অহাকালি দিনটোলৈকে অপেক্ষা কৰিব লাগিব তাৰ পূৰ্বে গুৱাহাটী লোকসভা সমষ্টিত এইবেলি কিমান শতাংশ ভোট হ'ল সেই তথ্য ইয়াৰ গুৱাহাটী সমষ্টিৰ ইতিবৃত্ত ইয়াৰ জনগাঁথনি সকলো তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ এইবেলি ইয়াত যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল এই নিৰ্বাচনত গুৱাহাটী লোকসভা সমষ্টিত 78.39% ভোটাধিকাৰ সাব্যস্ত হ'ল আৰু এই গুৱাহাটী সমষ্টিত ভোটৰ সংখ্যা আছিল 2,39,765 ভোট আৰু ইয়াত পুৰুষ ভোটাৰৰ সংখ্যা আছিল 10,03,991 মহিলা ভোটাৰ আছিল এই সমষ্টিটোত 10,35,716 কিন্তু ভোটদানৰ হাৰ এইবেলি নিৰ্বাচনত 78.39% এটা কথা হ'ল ইয়াত 10টা বিধানসভা সমষ্টি আছে গুৱাহাটী লোকসভা সমষ্টিৰ অধীনত আৰু এই বিধানসভা সমষ্টিভিত্তিক ভোটদানৰ হাৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ বকো বিধানসভা সমষ্টিত এইবেলি ভোটদানৰ হাৰ আছিল 80.70% চমৰীয়া সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত নতুন এটা সমষ্টি গঠন হৈছিল সেইটোৱে হ'ল চমৰীয়া সমষ্টি আৰু চমৰীয়া সমষ্টিত এইবেলি ভোটদানৰ হাৰ 89.89% ডিমৰীয়া সমষ্টি নতুনকৈ নামাংকিত হোৱা এটা সমষ্টি নতুন সমষ্টি ইয়াত ভোটদানৰ হাৰ 76.94% দিছপুৰ সমষ্টি এই দিছপুৰ সমষ্টিটোত এইবেলি 69.79% ভোটাধিকাৰ সাব্যস্ত হ'ল দুধনৈ সমষ্টিত ভোটদানৰ হাৰ আছিল এইবেলি 85.99 তাৰ পাছত পশ্চিম গোৱালপাৰা সমষ্টিত এইবেলি ভোটদানৰ হাৰ 87.04 আৰু গুৱাহাটী যিটো চেণ্ট্ৰেল সমষ্টি নতুনকৈ গঠন কৰা হ'ল বিধানসভা সমষ্টি এই গুৱাহাটী চেণ্ট্ৰেল সমষ্টিত ভোটদানৰ হাৰ এইবুলি আছিল 71.24% জালুকবাৰী সমষ্টিটোত এইবুলি ভোটদানৰ হাৰ আছিল 76.50% আৰু নিউ গুৱাহাটী সমষ্টি নতুন সমষ্টি নিউ গুৱাহাটী সমষ্টিত ভোটদানৰ হাৰ আছিল এইবুলি 67.90% পলাশবাৰী সমষ্টিতো এইবুলি ভোটদানৰ হাৰ আছিল 80.09% এই ভোটদানৰ হাৰ জনালোঁ এইবুলি আপোনালোকৰ সন্মুখত সমষ্টিভিত্তিক মুঠ ভোটৰ সংখ্যা জনাব বিচাৰিছোঁ বকো বিধানসভা সমষ্টিত মুঠ ভোটাৰ আছিল 1,97,079 চমৰীয়া সমষ্টি চমৰীয়া বিধানসভা সমষ্টিত মুঠ ভোটাৰ আছিল 2,37,237 ডিমৰীয়া সমষ্টিত মুঠ ভোটাৰ সংখ্যা আছিল 2,18,624 দিছপুৰ বিধানসভা সমষ্টিত মুঠ ভোটাৰ আছিল 2,42,279 দুধনৈ সমষ্টিত মুঠ ভোটাৰ আছিল 1,64,457 পশ্চিম গোৱালপাৰাত আছিল 1,59,329 গুৱাহাটী চেণ্ট্ৰেলত মুঠ ভোটাৰ সংখ্যা আছিল 1,96,669 জালুকবাৰী সমষ্টিত মুঠ ভোটাৰ আছিল 2,04,261 আৰু নিউ গুৱাহাটী সমষ্টিত মুঠ ভোটাৰ সংখ্যা আছিল 1,96,763 পলাশবাৰীত আছিল মুঠ ভোটাৰ সংখ্যা 2,16,067 আৰু এইবেলি 2019ৰ যি বিধান লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই লোকসভা নিৰ্বাচনত কোনে কিমান ভোট লাভ কৰিছিল তাৰ তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ এই 2019ত কুইন ওজাক বিজেপিৰ তৰফৰ পৰা টিকট প্ৰদান কৰা হৈছিল আৰু কুইন ওজা সাংসদ হৈ গৈছিল
জয় হৈছিল কোইনো যায় 2019 লোকসভা নিৰ্বাচনত ভোট লাভ কৰিছিল 108937 টা ভোট আৰু কোইনো যায় লাভ কৰা ভোটৰ হাৰ আছিল 57.20% কংগ্ৰেছৰ তৰফৰ পৰা ববিতা শর্মাক টিকট প্ৰদান কৰা হৈছিল আৰু ববিতা শর্মাই লাভ কৰিছিল 663330 টা ভোট আৰু লাভ কৰা ভোটৰ হাৰ আছিল 37.61% তা আগৰটো নিৰ্বাচন 2014ত বিজেপি তৰফৰ পৰা বিজয়া চক্ৰৱৰ্তীক টিকট দিয়া হৈছিল আৰু বিজয়া চক্ৰৱৰ্তী জয় হৈ গৈছিল বিজয়া চক্ৰৱৰ্তীয়ে লাভ কৰিছিল 766985 টা ভোট আৰু লাভ কৰা ভোটৰ হাৰ আছিল 50.60 আৰু সেইবেলি মানস বৰাক টিকট প্ৰদান কৰিছিল কংগ্ৰেছৰ তৰফৰ পৰা আৰু মানস বৰাই লাভ কৰিছিল 440201 টা ভোট আৰু মানস বৰাই লাভ কৰা ভোটৰ হাৰ আছিল 29.71 এতিয়া এইবেলি যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ল ইয়াত কি ফেক্টৰ হিচাপে চিহ্নিত হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণ বহুকেইটা নতুনকৈ বিধানসভা সমষ্টি গঠন কৰা হ'ল নতুনকৈ নামাংকিত কৰা হ'ল তাৰ প্ৰভাৱ এইবেলি 2024 লোকসভা নিৰ্বাচনত বিস্তাৰ কৰা দেখা গ'ল বিস্তৃত প্ৰভাৱ পৰা দেখা গ'ল আৰু কংগ্ৰেছৰ শক্তিশালী প্ৰাৰ্থী মীৰা বৰঠাকুৰ এটা ডাঙৰ কি ফেক্টৰ হিচাপে চিহ্নিত হ'ল মীৰা বৰঠাকুৰ তেওঁ ভালদৰে কথা ক'ব পাৰে যুক্তি সহকাৰে তেওঁ কথা কয় মানুহৰ মন মগজু কপাই যাব পৰা কথা যুক্তিৰে তেওঁ ব্যাখ্যা কৰিব পাৰে এগল সবল বক্তা হিচাপে তেওঁ পৰিচিত আৰু কংগ্ৰেছে তেওঁক টিকট প্ৰদান কৰিল পূৰ্বতে বিজেপিত আছিল বিজেপি পৰিত্যাগ কৰি কংগ্ৰেছত জয় হোৱা যোগদান কৰাৰ পাছত তেওঁক এইবেলি কংগ্ৰেছে তাত গুৱাহাটী সমষ্টিত প্ৰক্ষেপ কৰাটো এটা ডাঙৰ কি ফেক্টৰ হিচাপে বিবেচিত হ'ল নম্ৰ কমকৈ কথা কোৱা বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতাই যেনেদৰে প্ৰচাৰ চলাল সেইটো এটা ডাঙৰ কি ফেক্টৰ হিচাপে এইবেলি দেখা গৈছে আৰু বিজেপি প্ৰাৰ্থীৰ হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰোড শ্ব' কৰিছে গুৱাহাটীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ৰোড শ্ব' কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও ইয়াত ৰোড শ্ব' কৰিছে বিশাল জনসভা কৰিছে বহুকেইগৰাকী মন্ত্ৰীয়ে ইয়াত প্ৰচাৰ চলাইছে বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি এই বিষয়টো এটা কি ফেক্টৰ হিচাপে এইবাৰ চিহ্নিত হ'ল আৰু বিজেপিৰ যি শক্তিশালী কেডাৰ বেছে সহায় কৰিলে বিজুলী কলিতা মেধিক সেইটো এটা কি ফেক্টৰ হিচাপে এইবেলি নিৰ্বাচনত চিনাক্ত হৈছে একত্ৰভাৱে আৰু আধুনিক প্ৰযুক্তি বিজ্ঞানসন্মত পদ্ধতিৰে নিৰ্বাচনত অৱতীৰ্ণ হ'ল এইবাৰ মীৰা বৰঠাকুৰে সেইটো এটা গুৰুত্বপূৰ্ণ কি ফেক্টৰ হিচাপে চিহ্নিত হ'ল তেনেধৰণে যেনেধৰণে আচলতে নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগে এইবুলি মীৰা বৰঠাকুৰে সেইটো কৰি দেখাইছে কিন্তু জয়ী হয় নে পৰাজিত হয় সেইটো অহাকাইলৈ দিনটোলৈকে অপেক্ষা কৰিব লাগিব কিন্তু এগৰাকী মহিলা হিচাপে যেনেধৰণে প্ৰচাৰ চলাব লাগে যি আধুনিক প্ৰযুক্তিবিদ্যা নিৰ্বাচনত প্ৰয়োগ কৰিব লাগে সেই প্ৰযুক্তিবিদ্যা বিজ্ঞানসন্মতভাৱে একত্ৰভাৱে কিন্তু মীৰা বৰঠাকুৰ গোস্বামীয়ে এইবাৰ কৰি দেখাইছে আৰু তেওঁক অনুসৰণ কৰিবলগীয়া বহুখিনি গুণ আছে সেই কথাও এটা কি ফেক্টৰ হিচাপে দেখা গ'ল এইবেলি আমি এইটো গুৱাহাটী লোকসভা সমষ্টিৰ ইতিবৃত্ত জনাব বিচাৰিম যে ইয়াত আচলতে কোনটো লোকসভা নিৰ্বাচনত কোন জয়ী হৈ গৈছিল সেই তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ যে 1952 যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল তাত কংগ্ৰেছৰ ৰোহিণী কুমাৰ চৌধুৰী টিকট দিয়া হৈছিল কংগ্ৰেছৰ তৰফৰ পৰা আৰু ৰোহিণী কুমাৰ চৌধুৰী সেইবেলি জয়ী হৈ গৈছিল লোকসভাৰ মজিয়ালৈকে পৰৱৰ্তী নিৰ্বাচন 1956ত কংগ্ৰেছৰ দেৱেন্দ্ৰনাথ শৰ্মাক টিকট দিছিল আৰু তেওঁ জয়ী হৈ গৈছিল 1957 আৰু 1962 এই দুয়োটাতে প্ৰজা ছ'চিয়েলিষ্টৰ তৰফৰ পৰা হেম বৰুৱাক টিকট প্ৰদান কৰা হৈছিল আৰু হেম বৰুৱা জয়ী হৈ যাবলৈ সক্ষম হৈছিল সেইগৰাকী হেম বৰুৱা যি উদাত্ত কণ্ঠৰে লোকসভা কঁপাই তুলিছিল প্ৰথমজন অসমীয়াই যি কঁপাইছিল লোকসভাৰ মজিয়া সেইগৰাকী হেম বৰুৱাই গুৱাহাটী লোকসভা সমষ্টিৰ পৰা 1957 আৰু 1962ত প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ পৰা টিকট লৈ জয়ী হৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচন 1967 তাত CPI ধীৰেশ্বৰ কলিতাক টিকট দিছিল আৰু তেওঁ জয়ী হৈ গৈছিল তাৰ পাছৰ নিৰ্বাচন 1971 কংগ্ৰেছে দীনেশ গোস্বামীক টিকট দিছিল আৰু দীনেশ গোস্বামী জয়ী হৈ যাবলৈ সক্ষম হৈছিল তাৰ পৰৱৰ্তী নিৰ্বাচন 1977ত জনতা দলৰ ৰেণুকা দেৱী বৰকটকীক টিকট দিছিল আৰু তেওঁ জয়ী হৈ গৈছিল 1985ৰ যি নিৰ্বাচন সেইটো সকলো অৱগত সেই নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে দীনেশ গোস্বামী জয়ী হৈ গৈছিল তাৰ পাছৰ নিৰ্বাচন 1991ত কিৰীপ চলিহাক টিকট দিছিল কংগ্ৰেছে আৰু কিৰীপ চলিহা জয়ী হৈ গৈছিল গুৱাহাটী লোকসভা সমষ্টিৰ পৰাই 1996ত অসম গণ পৰিষদৰ প্ৰবীণ চন্দ্ৰ শৰ্মাক টিকট দিছিল আৰু তেওঁ জয়ী হৈ গৈছিল 1998ত কংগ্ৰেছৰ ভুৱনেশ্বৰ কলিতাক টিকট দিয়া হৈছিল এই গুৱাহাটী সমষ্টিত আৰু তেওঁ জয়ী হৈ গৈছিল তাৰ পাছৰ নিৰ্বাচন 1999ত বিজয়া চক্ৰৱৰ্তী
বিজয় চক্রবর্তীর উত্থান ঘটিল আর বিজয় চক্রবর্তী বিজেপির পর 1999 জয়ী হয়ে গেল পরবর্তী নির্বাচন পুনের কংগ্রেসের দখললে যায় গুয়াহাটি লোকসভা সমষ্টি কিরিপ সলিহাক টিকট দিছিল কংগ্রেসে আর কিরিপ সলিহা 2004 লোকসভার মজিয়ালেক এই সমষ্টির পর জয়ী হয়ে যায় পরবর্তী যে দুটা নির্বাচন অনুষ্ঠিত হল পুনের কংগ্রেসের হাতের মুঠিরপর কাহি আনিলে বিজেপিয়ে আর বিজেপির প্রার্থী হিসাবে দিয়া হয়েছিল টিকট দিয়া হয়েছিল বিজয়া চক্রবর্তীক 2009 আর 2014 দুইটা নির্বাচনতে বিজয়া চক্রবর্তীয় সবলভাবে প্রতিদ্বন্দ্বিতা করে লোকসভার মজিয়ালেক জয়ী হয়ে যায় পরবর্তী নির্বাচনত বিজয়া চক্রবর্তীক টিকট দিয়া নহল কুইনুজাক দিয়া হল আর কুইনুজা বিজেপির টিকট লো লোকসভার মজিয়ালেক গল এইবেলি কিন্তু বিজয়া কুইনুজাক টিকট প্রদান নকলে কংগ্রেসের নেতৃত্বে কংগ্রেসের কেন্দ্রীয় নেতৃত্বে এইবেলি বিজুলি কলিতা মেধিক টিকট দিলে আর বিজুলি কলিতা মেধি এবার প্রতিদ্বন্দ্বিতা করেছে দুইগারী প্রার্থী মূল প্রার্থী গুয়াহাটি সমষ্টিত কুইন ইফালে বিজুলি কলিতা মেধি আনফালে কংগ্রেস আর বিরোধী ঐক্য মঞ্চর সমর্থিত মীরা বরঠাকুর মীরা বরঠাকুরে সবলভাবে যুদ্ধ করেছে সকলে কব বিচারে বহুতে কব বিচারে মূল যুদ্ধ দুইগারী মহিলার মাজতেই হয়েছে আর সবলভাবে কথা কোৱাৰ বাবে যুক্তি সহকারে কথা কোৱাৰ বাবে আধুনিক প্রযুক্তিবিদ্যা ব্যবহার করে নির্বাচনত অবতীর্ণ হওয়ার বাবে মীরা বরঠাকুরের নাম সর্বত্র চর্চা হয়েছে কিন্তু শেষ জয় কার হব রাইজে ইতিমধ্যে ভোটাধিকার সাব্যস্ত করে ইভিএমত রাখিছে আর ইভিএম সমূহ কাইলৈ পুৱা 7 বজাৰ আরম্ভ করে প্রস্তুতি চলাব গণনা পর্ব 8 বজাত আরম্ভ হব কাইলৈ পুৱা মাজত এটা নিশা এটা কথা হল শেষ আহি কোনে মারিব প্রতিটি সমষ্টির রাইজ অধীর উদ্বিগ্নতায় রয়ে আছে আমিও রয়ে আছো প্রতিটি সমষ্টির তথ্য সমূহ আমি পুৱা 6 বজাৰ দিবলে চেষ্টা করম এতিয়ালৈ ইমানে সমষ্টি ভিত্তিক তথ্য সমূহ আপনার সম্মুখত আমি গোটেইকটা সমষ্টির তথ্য জানালো এটা এটা করে ইতিবৃত্ত সমূহ জানালো অহা কাইলৈ দিনটোৰ বাবে আমি অপেক্ষা কৰিছোঁ এতিয়ালৈ ইমানেই নমস্কাৰ।